আজির এই গুরুত্বপূর্ণ অনুষ্ঠানকে সন্মানীয় অতিথিবৃন্দক আমি মঞ্চলৈ আদরণি জনোৱাৰ আগে আগে আন এটি অনুষ্ঠান আপোনালোকৰ বাবে নিবেদন কৰিব বিচাৰিছো। ৰাগমালকো পৰিৱেশন কৰিব আদৰশিনী নন্দী, নিষ্ঠামান্ত কাশ্যপ, আয়ত্ৰী দাস, আয়শ্ৰী দাস, ভাৱিকা বণিক, বিশ্বভাৱনী শৰ্মা, কস্তুৰী বৰা, সুনয়না বৰা আৰু তৈয়াব ৰহান নবী। আমি তেখেতসকলক মঞ্চলৈ আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। Thank you.
Thank you.
দেবনারে